Beautiful people, welcome back to my channel. So, আজি আমি যাম কলাক্ষেত্রলৈ তাত মস্তি কৰিব ল আপোনালোকক দেখুৱাই আছো কৰি মা মই আউলালু গালব দেৰি পিছত গাড়ীত উঠিম আৰু যাম মই আজি ভণ্টি ঘৰ যাম আৰু ভণ্টিকো লৈ যাম কলাক্ষেত্রলৈ এইটো টিকেট কাউন্টার যত আমি টিকেট কিনি মিটি আৰু যাম ভিতৰলে আ দিয়া হুমাই হিলো আৰু এখন চিত্ৰা কিঠ আছে নিজৰ দেখৰ আৰু জাতিৰ অস্তিত্ব ৰক্ষাৰ স্বার্থত নারী বাহিনী গঠন কৰি শত্ৰুৰ লগত গৰিলা যুদ্ধ কৰি পৰাজয় স্বীকাৰ নকৰা নিজৰ সতীত্ব ৰক্ষাৰ লগতে নারীৰ মৰ্যাদা ৰক্ষাৰ স্বার্থত চন্দনগিৰি পৰ্বতৰ পৰা 1445 শকৰ সাত বহাগৰ দিনা জাপ দি আত্মবলিদান দিয়া সাধিনী হৈছে অসমৰ ইতিহাসৰ প্ৰথম গৰাকী বীৰাঙ্গনা তেওঁৰ এই স্মৃতিত এই কলাক্ষেত্ৰখন স্থাপন কৰা হৈছিল ফাইনালি আমি পালো হেয়া মোর সিস্টার এইটো অডিটোরিয়াম যেটো এটা বন্ধ আছে বর্তমান ইয়াত প্লেগ্রাউন্ড আছে মানে আছে খেলা গেম চেণ্টাৰ আছে য'ত গেম খেলিব পাৰিব ওৱান অফ মাই ফেভৰেট প্লেচ ইয়াতে সৰু ল'ৰা ছোৱালীবিলাকে ভিডিঅ' গেম খেলিব পাৰিব আৰু এইটো ঘোঁৰা আছে নাজানে এইটো ভিতৰত মানে এটা ৰুম আছে য'ত সৰু জগতৰ বস্তুবোৰ দেখুৱালে হয় কিন্তু মই ইমান আমিৰ নহয় যে মোৰ ওচৰত পইচা থাকিব আৰু মই সোমাবলৈ যাম চ'ত গ'লো মই যেতিয়া আপোনালোক আহিব ফুৰিব তেতিয়া চাব আৰু মোৰ ওচৰত এতিয়া পইচা নাই বৰ্তমান আজি কাৰণে ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ' হ'লে এতিয়া কাৰণে বাই বাই আৰু
যদি ভিডিও চাই ভাল পালে মোক সাবস্ক্রাইব করে দিব আর লাইক এটা করে দিব আর কেনে কমেন্ট এটাও করিয়ে দিব।